এনেকাৰণলৈ আৰু এটা নতুন ভিডিঅ'লৈকে স্বাগতম। আজি আমি এনালাইচিছ কৰিম নিফটি বেংক নিফটি অহাকালি 5 ডিচেম্বৰৰ কাৰণে। তাৰ আগতে আগৰ ভিডিঅ'ত কি জনাইছিলোঁ এইটোৱে যে মাৰ্কেটখন বোধহয় সামান্য গেপ আপ খুলিব পাৰে আৰু 24,480 মানত মানে অলপমান ৰেজিষ্টেঞ্চ লৈ পেলাই এই তলত আহিব পাৰে বুলি। কিন্তু তাৰপিছত যেতিয়া মহল দেখা পালোঁ, গম পালোঁ যে সিহঁতৰ ট্ৰেপিং অলপমান বেলেগ আছে। গতিকে মাৰ্কেটেও কি কাম কৰিলে, মাৰ্কেটত অলপ ওপৰলৈ লৈ গ'ল, 24,500 লৈ পেলাই 560লৈকে লৈ গ'ল। তেতিয়াই আমি গম পাই গ'লোঁ যে খেল মানে ইহঁতে ডাঙৰ খেল খেলিছে। চ' আমি এইখিনি মানতে কিছুমান লং আছিল, যেনেকুৱা মানে কোল ইণ্ডিয়া বা অলপ চলপ সেই আছিল, তাৰ লংবোৰ আমি এক্সিট মাৰি দিছোঁ আৰু বহি আছোঁ। তাৰপিছত তেতিয়াই প্ৰায় এৰাউণ্ড 11:45 এডাল ডাঙৰ শ্বাৰ্প কেণ্ডেল আহি গ'ল। আমি অলৰেডি কথা জনাইছিলোঁ যে মাৰ্কেটে ছাপৰ্ট ল'ব এৰাউণ্ড এইটো মানত 24,370 মানত, এইটোলৈকে আজি আহিব পাৰে বুলি। আমি আগৰ ভিডিঅ'টোত জনাইছিলোঁ ইয়াৰ ৰাতিপুৱাতে কি হ'ব, ৰাতিপুৱাতে অলপমান ওপৰলৈকে গৈ পেলাই 500 টাচ কৰি পেলাই বোধহয় তলত আহিব বুলি। কিন্তু মাৰ্কেট চুপ্ৰিম হয়, গতিকে ইহঁতে আৰু ওৱান ষ্টেপ এহেড, ইহঁতে লৈ পেলাই ওপৰলৈকে লৈ গ'ল, চবকে বুলিজ বনালে আৰু তাৰপিছত ব্ৰেকডাউন দিলে। চ' বাট ডিফাৰেঞ্চ এইটোৱে, এক্সপিৰিয়েঞ্চ এইটো কি হয় যে যিটো গেম মানে তেওঁলোকৰ যিটো গেম প্লেন হয় ন, ৰাতিপুৱা মুভমেণ্টতে আমি গম পাই গৈছোঁ যে কেছ অলপমান গড়বড় আছে। সিহঁতে আৰু ওপৰলৈকে লৈ গৈছে মানে, আৰু যেতিয়া মাৰ্কেটখন ৰখি আছিল ন, তেতিয়াহে আমি গম পাইছোঁ যে কিবা নহয় কিবা ভূমিকম্প এটা আহিব আৰু লগে লগে 200 পইণ্টৰ যিটো ড্ৰপ। আমি এইটো চাওক, জেনেৰেলি ক'ব গ'লে ৰাতিপুৱাতে খুলি পেলাই ওপৰলৈকে গৈ পেলাই তলত আহিব পাৰে, হয়নে নহয়? কিন্তু চবকে বুলছক ট্ৰেপ কৰাই পেলাই তলত আহিলে। এতিয়া এইবোৰ বস্তু আপুনি যদি টেকনিকেল এনালিচিছত চাই, এইবোৰ কেতিয়াও মানে কেটচ কৰিব নোৱাৰে, হয়নে নহয়? কাৰণ টেকনিকেলি আপোনালোকেতো চাইছে, এইটো যদি ব্ৰেকআউট হয় ওপৰলৈকে গুচি যাব, কনচলিডেট কৰি আছে, এইটো বহুতে ক'ব কিবা কিবি ব্ৰেকআউট এনেকুৱা বুলি। কিন্তু আজিতো কোনো এডাল টেকনিকেলে কাম কৰা নাই। আজি আপোনালোকে কমেণ্ট ছেকশ্যনত জনাব যে আপোনাৰ এইডাল কেণ্ডেল কিবা টেকনিকেল মানে এনালাইচিছত এইডাল কেণ্ডেল আছিল নেকি? আৰু নাছিল, হয়নে নহয়? গতিকে আৰু আজিৰ দিনটোত বহুতৰে পৰ্টফলিঅ' মানে যোনে ট্ৰেডাৰ্ছৰ হয় তাৰ প্ৰায় 20-30% উৰি যাবই আজি। আপোনাৰ লছ যদি হৈছে সেইটো কমন কথা। এনেকুৱা দিনতে না টেকনিকেল কাম কৰে, না, মই এটা কথা আগতো কওঁ, যিদিনা বেয়া দিন হয় সেইদিনা না টেকনিকেল কাম কৰে, না OL এনালাইচিছ কাম কৰে, কোনো এটা কাম নকৰে। মই ভিডিঅ'টো যোৱাকালি অলৰেডি আগতে দি থৈ দিছিলোঁ কাৰণে বোধহয় আজি আমাৰ ফলোৱাৰ্ছৰ কিছুমানে বাচি গৈছে, কাৰণ এই যিটো গেম প্লেনটো আছে। কিন্তু কিছুমান বোধহয় এনেকুৱা মানুহ হ'ব পাৰে যে ৰাতিপুৱা এইটো 480 পৰা তলত নপৰি ওপৰলৈকে লৈ গ'ল মানে বোধহয় বুলিছ হৈ গ'ল মাৰ্কেট। কিন্তু এইটোৱে কিছুমানে, মই যেতিয়া এইটো ওপৰলৈকে যেতিয়া গুচি গৈছিলোঁ ন মাৰ্কেটখন, এইটো তেতিয়াই মই গম পাই গৈছোঁ খেলটো যে এওঁলোকৰ এটা ডাঙৰ গেম আছে। তো সেইকাৰণে মই এইখিনি যাওঁতে মই গোটেইখিনি লং পজিশ্যন অলৰেডি এক্সিট মাৰি দিছোঁ আৰু ৰখি আছোঁ। ট্ৰেড কৰা নাই, মই পুট কিনি পেলাই মই ট্ৰেড কৰা নাই। জানো তলত পৰিব বুলি, কিন্তু মই পুট কিনি পেলাই মই ট্ৰেড কৰা নাই, কাৰণ মই জানো ইমানখিনিলৈকে আহিলে মই সেই যিখিনি পইচা বচাই থৈছোঁ সেইখিনি কিনিব পাৰিম। কাৰণ মোৰ কাৰণে এইটো 200 পইণ্টৰ কোনো ভেলু নাই। কিন্তু এইটো 200 পইণ্টত যদি ষ্টকছবোৰৰ প্ৰাইচ ডিষ্ট্ৰাকশ্যন হয়, সেই প্ৰাইচ ডিষ্ট্ৰাকশ্যনৰ মানে বুলছ যদি মানে ট্ৰেপ বুলছবোৰ যদি ৱাইপ আউট হৈ যায়, তেওঁলোকৰ পজিশ্যন ধৰিবৰ কাৰণে মই পইচাখিনি থৈছোঁ সেইটো। চ' এতিয়া মই ইয়াৰ পৰা প্ৰায় ইমানখিনিলৈকে যিটো এতিয়া এই 200 পইণ্টৰ যিটো পইণ্টছ হ'ল ন, এইটো কেটচ নকৰিলেও হয়, কিন্তু মই ইয়াতে ধৰি পেলাই ইমানলৈকে 700 বা 800লৈকে মই এতিয়া এইখিনি ফাইদা ল'ম। চ' সেইটোৱে মানে কি কয়, ট্ৰেডিঙৰ এক্সট্ৰা যিটো আমাৰ আলফা হয়, যিবোৰ এক্সট্ৰা যিটো মানে গেইন হয়। চাওক, ক'ব গ'লে যিবোৰ নৰ্মেল যিবোৰ মানে ছিজনেল কি বুলি কয়, যোনে ডেইলি ফ'ল' নকৰে তেওঁলোকৰ কাৰণে বোধহয় 4-5% তেওঁলোকে পাই যাব। এইটোত এক্সিট নাপাৰি যদি লৈও যায় ন, তেনেহ'লে 4-5% পাই যাব। কিন্তু আমি এক্টিভলি ফ'ল' কৰোঁ কাৰণে কি হৈ যায়, এক্সট্ৰা 1-2% আমি সেইটো গেইন কৰিব খোজোঁ। এইখিনিয়ে তাৰ বেলেগ মানে আমাৰ যে বহুত কিবা বেলেগ এক্সট্ৰা ৰিটাৰ্ণ হৈ যাব তেনেকুৱা নহয়, বাছ 2-3%ৰে এক্সট্ৰা এটা বেনিফিট, সেইটোৱে। বাকী এতিয়া আমি ইমানখিনিলৈকে যাম। কালি বোধহয় কি হ'ব, মাৰ্কেটখন এবাৰ তললৈকে আহিব পাৰে, বা যদি গ্ল'বেল মাৰ্কেটৰ ষ্ট্ৰং হয় তেনেহ'লে ওপৰত খুলি পেলাই 500ৰ পৰা যিটো এইটো হাই আছে ন, এইটো হাইটো ব্ৰেক কৰি পেলাই বোধহয় ছেকেণ্ড হাফত ডাঙৰ এটা মুভমেণ্ট দিব পাৰে, কাৰণ কালি লাষ্ট ডে RBI পলিচি আগে। চ'
বেংক নিফটিত শ্বৰ্ট কাভাৰিং হৈছে অলৰেডি। চাওক, কালি আপোনালোকে যিমানে ট্ৰেড নকৰে সিমানে ভাল, কিন্তু মই ভিডিঅ'টো বনাইছোঁ কিছুমান লাৰ্ণিং পাৰপাছৰ কাৰণে, তো মই কথাটো বুজাই দিওঁ। এতিয়া RBI মনিটাৰী পলিচিৰ কাৰণে মাৰ্কেটখন ৰেডি হৈ আছে। যিটো কেণ্ডেল বনাইছে এইটো ঠিক আছে, ভেৰি ষ্ট্ৰং, ঠিক আছে। কি ঠিক কালি এনেকুৱাও কৰি দিব পাৰে মাৰ্কেটখনে ওপৰলৈকে লৈ যাব পাৰে বেংক নিফটিত, এটলিষ্ট 53,800লৈকে লৈ যাব পাৰে, ঠিক আছে। তাৰপিছত RBI মনিটাৰী পলিচিত বোধহয় কিবা এটা নিউজ আহিব, মাৰ্কেটখন এই যিটো কনজেশ্যন লেভেল এইটো মনিটাৰী পলিচিৰ ওচৰলৈকে মাৰ্কেটখন ইমানলৈকে লৈ যাব পাৰে। তাৰপিছত যি হয় ব্ৰেকআউট হয় বা ব্ৰেকডাউন হয় এইটো কোনো ক'ব নোৱাৰে। এইটো পলিচি অলপমান বহুত ৱাটচফুল হয়, গতিকে একো ক'ব নোৱাৰি। গতিকে আমি ইমানখিনিলৈকে লৈ যাম। যিটো বাজাজ ফিনেন্সৰ যিটো পজিশ্যন আছে, আমি 1.5% পাইছোঁ। আজি এনেকুৱা মাৰ্কেটতো এইটো পাৰফৰ্মেঞ্চ ভালে দি আছে, ঠিক আছে। চ' কি হ'ব, এইটো আমি বোধহয় কালি বা পৰহি মানে এক্সিট মাৰি দিম। 2-3% বা মেক্সিমাম 4% মানৰ এটা এক্সট্ৰা ৰিটাৰ্ণ আহি যাব সেইটোৱে। তো তাৰ কাৰণে আমি প্লে' কৰি আছোঁ। তাৰপিছত কি হয় ক'ব নোৱাৰি। ট্ৰেড যিমানে কম কৰে সিমানে ভাল। মাৰ্কেটখন যাব হয় এতিয়া আমাৰ যিটো এতিয়া নেক্সট হৈছে, নেক্সট মানে এক্সিটিঙৰ কাৰণে যিটো আমি ভাবি থৈছোঁ সেইটো 24,800 মানলৈকে আমি লৈ যাম মাৰ্কেটখন। তাৰপিছত আমি কিছুমান পজিশ্যন এক্সিট মাৰিম। তাৰপিছত আকৌ চাম যে কেনেকুৱা RBI মনিটাৰী পলিচি যদি ভাল আহে তেনেহ'লে আৰু আহিব, তো তেনেকুৱা টাইপ। এতিয়া অহাকালি যদি তললৈকে আহেও তেনেহ'লে কি হ'ব, বাইং যে আহিব সেইটো অলপমান লাগি আছে। কাৰণ যদি তলতো আহে ন, এইটো লেভেলৰ পৰা এৰাউণ্ড 460ৰ পৰা লৈ পেলাই ওপৰলৈকে লৈ যাব লাগে, এনেকুৱা এটা হৈ আছে চিনাৰিও। কাৰণ বেংক নিফটি বহুত ষ্ট্ৰং আছে। মই যোৱাকালি এইটো কথা জনাইছিলোঁ, বেংক নিফটিত ডাঙৰ কেণ্ডেল এডাল ব্ৰেকআউটৰ কেণ্ডেল এডাল বনি আছে ডেইলি চাৰ্টত। তো আৰু যেনেকুৱা মুড মহল বেংক নিফটিয়ে টানিব বুলি। চ' HDFC বেংকৰ বাল্ক ডিলৰ পিছত ডেইলি ওপৰত গৈ আছে। চ' ফাইনেন্স পজিটিভ, ফাইনেন্স ছেক্টৰটো চাব লাগিব। আজিৰ দিনটোতো দিছে, কালি আৰু বোধহয় RBI মনিটাৰী পলিচিৰ আগলৈকে, মানে RBI পলিচি 10টা বজাত হয়, তো 10টা বজাৰ আগলৈকে বোধহয় অলপমান বেংক নিফটি মুভমেণ্ট দিব পাৰে। চ' তেতিয়ালৈকে আমি পজিশ্যন ৰাখিম। তাৰপিছত কমেণ্ট্ৰি যেতিয়া ষ্টাৰ্ট হয় আমি এক্সিট মাৰি দিম। চ' ইটছ কমপ্লিট। এইটো মই আজি বেছি এনালাইচিছ নকৰোঁ, কাৰণ আজি যদি এনালাইচিছ কৰিব যাওঁ তেনেহ'লে কনফিউজন বেছি হ'ব। চবৰে প্ৰশ্ন এইটোৱে হ'লে ক'ত কেনেকৈ কি হ'ল, কিয় এনেকুৱা আহিল, এইবোৰ প্ৰশ্নটো সুধিব হয়। কিন্তু আজি বিশেষকৈ যিবোৰ পজিশ্যন আছিল চব ট্ৰেডিঙৰ পজিশ্যন আছিল। কোনোবাই এণ্ট্ৰি ল'বও খুজি আছিল বোধহয়, এণ্ট্ৰিও লৈ লৈছে তলত পেলাই। চ' ইমানখিনিয়ে। ভিডিঅ'টো আপোনালোকে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। থেংক ইউ।